Dialog ng ito, comment ulit, pabakan wala po. Dua puluh jam jalan kayak kuning kuning.
নিখুঁত ভাবে মৃন্ময় মূর্তি গড়ি তোলে, অতি নিপুণ ভাবে সরুরে পড়া শিশুসকল যাতে আওবাদে না যায়, আমি মৃন্ময় মূর্তির দরে গড়ি তুলি আর সেই কারণে রজার তিনজন মূর্খ পুত্র আছিল, যদি ভালকে পড়বই নজা আছে, রজায় বিষ্ণু দত্ত শর্মা এই তিনজন পুত্র অর্পণ করেছিল। আর বিষ্ণু দত্ত শর্মায় পঞ্চতন্ত্রের হিতোপদেশের মাজেদি সেই লড়িকা শিক্ষিত হয়েছিল। আমার প্রত্যেক মানুষের মগজত 1000 নিযুত কোটি মস্তিষ্ক কোষ থাকে, যা ইংরাজিত কোয়া হয় সেলিব্রেল নিউরন। সেই সেলিব্রেল নিউরন বিলাক উপযুক্ত পরিবেশ আর যদি উদ্দীপনা যাক ইংরাজিত কোয়া স্টিমুলেশন যদি না পায়, সি প্রকৃত মানুষ নয়। আর সেই কারণে সবাতকে ডর দায়িত্বটি হচ্ছে মাতক। কলিকতার আপনাদের যখন গেছে তাদের ন্যাশনাল লাইব্রেরি নিশ্চয় দিয়েছে, ন্যাশনাল লাইব্রেরির আগর নাম আছিল ইম্পেরিয়াল লাইব্রেরি। ইম্পেরিয়াল লাইব্রেরির প্রথম দুজন লাইব্রেরিয়ান নাম আছিল হরিনাথ দে। হরিনাথ দে সরুতে মাকর কাছত বই থাকে আর মাকে আলুর বাকলিবিল কাটি সেই বাকলি ক বাকলিরে খ বাকলিরে গ এটি লিখি। আর হরিনাথ দেব তেনেকে মাকে শিক্ষিত করেছে, গড ক্যানট বি এভরিওয়্যার, দ্যাট ইজ হোয়াই হি ক্রিয়েটস মাদার। ভগবানে একেলগে সকল সময়ত উপস্থিত হব নোৱাৰাৰ কাৰণে ভগবানে মাকৰ সৃষ্টি কৰিছে। আৰু শিশুৱে জন্মৰ পিছতে মাকক চিনি বা গাৰ গোন্ধত, আৰু শিশুটোক মাকে চিনাকি কৰাই দিয়ে দেউতাকৰ লগত। আর শিশুটোর প্রথম পড়াশালী হয়েছে ঘর। আপনি একটা শিশুর যদি কথা পাতে গম পাব যে ঘর কি সংস্কৃতি চলি। পঞ্চতন্ত্র সাধু এজন আছে, সাধু কথা এটা আছে, দুটা ভাটো বাজার বিক্রি করি বলে নিছে, একটা ভাতে ঘর ঘর মার মার কাক কাক আর একটা ভাতে সস কথা কয়। আপনি ঘর মা দেউতাক আর গোটেই পরিয়াল কথা বতরা পাতে শিশুটে চাই থাকে। সরুতে শিশুটে যে মানুষের মুখের ফলে চাই থাকে, মানে বহুদিন বুঝি পয় না, মানে পড়ি পিছন গম পাইছো যে কিয় চাই থাকে মানুষে ওর দুটা কেন লড়াই শিশুটে চাই থাকে। আর তারপর এই শব্দবিল শিকিবলে বর্ণবিল শিকিবলে শিশুটে আরম্ভ করে। গতি আপনি ঘর যদি বাজে কথা পাতি থাকে সেই এই শুনে থাকে, কারণ বিষ আর অমৃত পার্থক্য শিশুয়ে না জানে। সেই কারণে মাকর দায়িত্বটি সবাতকে সর্বাধিক। টমাস আলভা এডিসন যেতিয়া স্কুলত পড়ি আছে, তেতিয়া স্কুলৰ হেডমাস্টাৰে এখন চিঠি দিলে। চিঠিখন লৈ অহাৰ পিছত মাকে পঢ়ি পেলাই এটা বাকচত থৈ দিলে। দিয়াৰ পাছত তেওঁ ঘৰতে পঢ়োৱাবলৈ আৰম্ভ কৰিলে। তেতিয়া সুধিলে মাকক টমাস আলভা এডিসনে, তেওঁ মোক স্কুললৈ যাবলৈ কিয় নিদিলে? কৈছে নহয়, মোক মানে হেডমাষ্টাৰে যিখন চিঠি দিছে তাত লিখিছে যে যিমান লড়া ছোৱালী স্কুলত আছে সকলো লড়া ছোৱালীতকে তোমার মগজুটো বেশি উন্নত, গতিকে এই সকল লড়া ছোৱালীর লগত তুমি একেবারে পড়িব নালাগে, তোমার ঘরে তোমার চান্দা এডিশন যেটা ডাঙর হল, ডাঙর হওয়ার পিছত মাতৃ বিয়োগের পিছত সে এদিন বাকসটো খুলি চাই চিঠিখন পড়ি লিখিলে, তাত লিখা আছে যে তোমার সন্তানটো ইমান গাধ, ইয়াত লড়া ছোৱালীর লগত পড়িব পৰা যোগ্যতা নাই, গতিকে এই ল'ৰা ছোৱালীটো স্কুলৰ পৰা লৈ যোৱা ল'ৰা। আৰু মাকৰ এই তত্বাৱধানত সেই ল'ৰাটো গৈ পেলাই পৃথিৱীৰ এজন বিখ্যাত বিজ্ঞানী সবতকৈ বেছি আৱিষ্কাৰ এলবাৰ্ট আইনষ্টাইন আৰু টমাছ আলভা এডিছনে কৰিছে। মই যে আমাৰ লগতে ক'লো যে চেৰিব্ৰেল নিউৰন মস্তিষ্ক কোষ পৃথিৱীৰ এটা এজন মানুহৰ আটাইতকৈ বেছি মস্তিষ্ক কোষে কাম কৰিছিল সেইজন আছিল এলবাৰ্ট আইনষ্টাইন। আমাৰ মগজুত ঠিকে থাকে, ভগবানে ঠিকেই দি দি পঠিয়ায়, কিন্তু আমার এক্সারসাইজের উপর তার কথা বহুত নির্ভর করে। আমি বহুত সময় সৎ চিন্তা বা ইতিবাচক চিন্তার পর আঁতরি জীবনটা ইমান বেশি নেগেটিভ কথা আমি ইনভলভ করে লই যাও যে আপনি তেনেকে বডিটুয়ে রিড করব আরম্ভ করে, কারণ মনের লগত আপনার দেহের একটা সম্পর্ক আছে। আপনারা যদি কেঁচা আম জলকিয়ায় দিয়ে খানি খাওয়ার কথা ভাবি লয়
within 10 seconds jibar bitor pane 10 second godike apuni keneke positive bili bhabe sei tu kotha hi dagor kotha aru sei kaane koila sutta thi dagor jay jetia gutei pithibit ghuri ghurisil ama ahomot ghuri ghurisil cycle mari pela bahut dem sindi pan ase tebar bhaktita dadar dubin dalu kotaisu Kuliah sekitar ini, awalnya jadi South Africa, subject factory, jiwo lora sekali kamu kuliah. Aami aja susi bandar, ikut kah itu pemukul orang dia itu, puri pun lora sekali kita. Kita ini pun lora sekali aja. Jadi kitab tuh, mana aja mau mau aja, mau jadi sekolah boleh pelan ikut aja nih apa, kitab tuh bikin aja. Bikin tuh jadi tak, mana pertama sita lora kapur pindah, itu apa ya? Wah, harus cukup kuli, mungkin. Mak, mungkin baik dia mak, udah FPS mikir tuh ini kurang khusus. Apalagi lagi Mohanlal orang ubat pernah nil khawar orang harus dicek khusus. Atau Charles Dickens orang Oliver khusus. Mana maje-maje ada ujar pohonan misalnya, jeli goni itu ada pukau. Iman pukau mana dari dagang itu, iman roti kah, topcok tuh, itu manusia kayaknya khusus. Hei kan, hei bor, pilih bintang. Jibor kita pilih bintang. Kebun kadharan manual ha umumnya tak pernah bisa berhasil. Tanpa kita lihat berlagi naik, kujak mal buaya, kahitto, honda atau teman betul lihat saja kahit kahitto. Madok manusia jibor kahini, kebun pule Nobel Prize kau beri. Jino, rasa orang mau kudu jadi dunia kiat kiri saja. Tapi kita kini mulai kuasa. Mau iman bayar lagi, kira pun pun kita bayar miluwa. Tapi kita pekam, loyal. Hei, kuliah sekitar sih namanya itu sih, jadi soklet fitur jibol luar sekali kamu kerja, jadi nama mau kudilu, jadi soklet kayak kene gua lagi, jadi soklet fitur kamu kerja luar kayak kulit, jadi soklet kene gua, ini bisa yang nazar nih, soklet fitur itu kamu kerja, amar kan jadi soklet luar sekali ini lagi orang kaya kaya, atau cuma nize kabulin lah, berarti ini jadi putek jam luar sekali ini masuk jibol সম্ভাবনীয় এটা থাকে তেওঁলোকক আমি যাতে আওঁতে নাযায় আমি শিকাৰ সৰুৰ পৰা ল'ৰা ছোৱালীবিলাকক পঢ়াৰ অভ্যাস গঢ়ি তুলিলে বিশেষকৈ মাকবিলাকে শিক্ষক যদি ভূমিকা লয় তেতিয়াহ'লে তেওঁ এজন ভাল মানুহ হ'ব তেওঁ বহুত ভাল মানুহ সমাজত সৃষ্টি কৰিব পাৰিব ভূমিকা তেওঁক যেনেকৈ মাকে শিকালে তেওঁ যেতিয়া লাইব্ৰেৰিয়ান হ'ল তেতিয়া ক'ৰ পাইছে সেই সময় ক'ৰ পাই পেলাই তেওঁ পৃথিৱীৰ সৰলতা ভাষা সকলীয়াকে ক'ব পাৰিছিল এই আলু বকা কাপুরিয়া মাকে শিকোৱা ভূমিকা দিলে এটা কুকুৰৰ লগত কথা পাতোতে তেওঁ ইটালিয়ান ভাষাত কথা পাতিছিল লিখিত আপোনালোকে জানে যে আমাৰ এটা লিখিত ভাষা থাকে ডাইলেক্ট আৰু এটা থাকে ষ্টেণ্ডাৰ্ড লেংগুৱেজ মান্য ভাষা আৰু উপভাষা গোৱালপাৰীয়া ভাষাত যেতিয়া প্ৰতিমা পাণ্ডে গান গাইছিল গুৱাহাটীত আমাৰ বহুতে হাঁহিছিল বঙালীত গান গোৱা প্ৰতিমা পাণ্ডে এবাৰ গুৱাহাটী ইউনিভাৰ্চিটিত তেওঁ বহুত উচ্চ শিক্ষিত ইংৰাজী তেনেকুৱাকৈ ধমকি দিলে চব ঠাণ্ডা হৈ গ'ল গতিকে এই পোপে কলে যে আপুনি যিটো কথা কৈছে এইটো লিখিত ইয়াৰ এটা কথিত ৰূপ আছে বুলি ক'বলৈ শেষ কৰিবলৈ নাপালে হৰিনাথে কথিত ভাষাতে আৰম্ভ কৰিলে সেইকাৰণে এই যে মই কোনো মাকৰ ভূমিকা আমাৰ বন্দিতা ফুকন বাইদেউ লিখি আছে বহুত কিতাপ লিখিছে জীৱন লোচন আছে ইয়াত সন্মুখত চন্দনা কবিতা আছে শশী বাইদেউতো আছে আমি ল'ৰা ছোৱালীবিলাকৰ কাৰণে আমি যিমানে কাম কৰি যাওঁ সমাজখন সুন্দৰ হ'ব কাৰণ তেওঁলোকে হৈছে আমাৰ ভৱিষ্যতৰ কাঠামো আৰু সেই কাঠামোটো সবলভাৱে গঢ়িবলৈ আমি সুন্দৰভাৱে কাম কৰিব লাগিব সেইকাৰণে কৈলাশ চৈত্যাৰ্থীয়ে এটা কথা কৈছিল কোটেশ্যন এটা দিছিল যে সকলোৱে হাতত ধৰা ধৰিকৈ আহক আমি আমাৰ শিশুহঁতৰ কাৰণে গোটেই বিশ্বজুৰি বিয়পাই দিওঁ সহানুভূতি নিখিল ব্ৰহ্মাণ্ডৰ হৈ মই সকলোকে আবেদন জনাওঁ কৈলাশ চৈত্যাৰ্থী ডাঙৰীয়াই মই তেওঁলোকক দুদিন পঠাইছিলোঁ তেতিয়াতে তেওঁ এই শিশুসকলৰ কাৰণে কাম কৰিছে সমাজ পঞ্চতন্ত্ৰ হিতোপদেশ আজিও তাৰ প্ৰযোজ্যতা আছে শাশ্বতহীন সদায় সত্য কিছুমান বস্তু আপোনাৰ আছে সদায় একে থাকে আমাৰ এবাৰ মই এবাৰ এই গ্ৰিটিং কাৰ্ড কিনিবলৈ যাওঁতে মানে কৈছে এইটো খুব মডাৰ্ণ বুলি ক'লে মোৰ মডাৰ্ণ মানে কি আমাৰ বহুতৰ ধাৰণা আজি এই ড্ৰেছবিলাক এইবিলাক সমস্তে বদলি থাকে আপোনাৰ মোবাইল আজি 3110 ওলাল কালি 3220 ওলাল কিন্তু মাকৰ মনত কেতিয়াও সলনি নহয় এইটো কথা
খুদ্যটো যেতিয়া হয় আকাশত সদায় ক্ষুদ্র লাগে 24 hours 24x7 এই যে চেনেল থাকে এদিকে বিপরীত থাকে সূর্য হবলৈ সময় নাই সূর্য কেনে মনে মনে ওলায় ভ্রষ্ট কৈ নলা সাগরত ঢৌ যেতিয়া উঠে ইয়াত শব্দ হয় একদম কিন্তু সাগরৰ ঢৌ ভংগু অর্থাৎ ক্ষণস্থায়ী কিন্তু তাৰ শক্তি ইমান নাথাকে সূর্য সেইকাৰণে এই যিবোৰ চিন্তা এই চিন্তা চেতনাৰে আমাৰ উঠি অহা প্ৰজন্মক আমি ডাঙৰ কৰিব কিন্তু বহুতে বহুত সময়ত কি গণ্ডগোল হয় মানে এই কিতাপখন এখন স্থলত কিয় আছে আজি মুখ্যতে একদিন কিতাপ বিক্ৰী কৰি থাকোঁতে মহিলা এগৰাকী আছে মই এটা যেতিয়া ভাবি ভাবি উলিয়াইছিলোঁ ছবিৰ কিতাপ কিছুমান ছবিৰ কিতাপ কিছুমান আমাৰ নতুন প্ৰজন্ম যাতে জ্যোতিপ্ৰসাদ কোন বিষ্ণুৰভাৱ কোন লক্ষ্মীনাথ বেজবৰাকৰ এইবিলাকৰ অসমীয়া এই যিবিলাকে পথ প্ৰদৰ্শক তেওঁলোকৰ ওপৰত ছবি কিছুমান উলিয়াইছিল মহিলা এগৰাকী আহি পেলাই ক'লে অসমীয়া কিতাপ চেনে নাই মই বেয়া পোৱা নাই মই বেয়া পোৱা নাই সেইকাৰণে তেওঁক মই ক'লো যে কি বুলি কয় ছবিৰ কোনো অসমীয়া ইংৰাজী নাথাকে ছবিৰ কোনো অসমীয়া ইংৰাজী নাথাকে সেইকাৰণে যে মনালিছাৰ যিটো হাবি সেইটো ইংৰাজী নে অসমীয়া নে এইকাৰণে তেওঁক মই ক'লো মোৰ ছবিটো নিজা এটা ছবিটোৱে নিজা এটা ভাষা থাকে আৰু সেইকাৰণে শিশুৰ কিতাপবিলাক এই এমবিটিত যে পাপুৰ পৰমাৰ শশী প্ৰভাত আছে অনুবাদ কৰিছে আমাৰ অসমৰ এজন চিত্ৰকাৰ আছে সুন্দৰ ছবি আঁকে দুৰ্লভ ভট্ট বুলি আচলতে কোৱা তেওঁ এই ছবিৰ কিতাপবিলাক তেওঁ বাহিৰতো বহুত ছবিৰ কিতাপ ছবিৰ কিতাপ তেওঁ বাহিৰতো তেওঁ বহুত আঁকিছে ল'ৰা ছোৱালীবিলাকে এই ৰং কিছুমান সৰুতে ভাল পায় আৰু সেই যিবোৰ প্ৰকৃত শিল্পী আৰু যিবিলাক মানে যিবিলাকে কিতাপ লিখে তেওঁলোকে জানে সেইকাৰণে ভাল ধৰ ছবি দিবলগীয়া আৰু নেশ্যনেল বুক ট্ৰাষ্ট ইণ্ডিয়াই সেইটো ৰিচাৰ্চ কৰি পেলাই উলিয়াইছে আপোনালোকে 1957 নতুন দিল্লীৰ বাহাদুৰ শ্বাহ জফৰ মাৰ্গত শংকৰ পিল্লাই তেওঁ কেৰেলাৰ মানুহ আছিলে খুব বিখ্যাত কাৰ্টুনিষ্ট আছিলে তেওঁ চিবিটিটো তেওঁ অবস্থান ধৰ্মগত কৰিবলৈ অনশন কৰিবলৈ কিন্তু শিশুসকলে নিজৰ প্ৰাপ্য অধিকাৰ বিচাৰি তেওঁলোকৰ সংগঠন নাই তেওঁলোকে ধৰ্ণা দিবলৈ ওলাই নাই সেইকাৰণে বহুত সময়ত আমি তেওঁলোকৰ কামবিলাক আমি গুৰুত্ব নিদিওঁ কিন্তু এই যে হিয়া ৰামধন কাম অনুভৱ আপোনালোকে কৰি আছে আমি অসম শিশু আয়ত্ব ন্যাসৰ কাম আৰম্ভ কৰিছোঁ বিল্ডিংটো হ'ব এনেকৈ আৰম্ভণিবিলাক হ'ব চিবিটিৰ দৰে এমবিটিৰ দৰে ৰত্নাসাগৰৰ দৰে আৰু কলিকতাৰ এটা অনুষ্ঠান আছে সংসদ বুলি তাত শিশুৰ কাৰণে প্ৰখ্যাত গীতা বুলি আছে আৰু পৃথা বৰ বুলি এগৰাকী মহিলা আছে তেওঁ দীক্ষা ভাৰতী বুলি এটা অনুষ্ঠান গঢ়ি তুলিছে তাৰ মাজেদি শিশুৰ বহুত মনোভাৱ গ্ৰন্থ শিশুসকলৰ উপযোগীকৈ উলিয়াইছে কাৰণ শিশুৰ যিটো মনোযোগৰ সেইটো মানে সাংঘাতিক তেওঁলোকে ফটা চিটা এটা পুতুলাৰ মাজতো ৰাজকন্যাক বিচাৰি পায় আমাৰ বহুতে কয় আজিকালি শিশুবিলাকে ইণ্টাৰনেট ওলালে ভাল নাপায় এটা বয়সৰ পিছত নিজা চিন্তা কৰে কিন্তু সৰুতে শিশুটোৱে সাধু কথা শুনিব তেওঁলোকৰ জগতখন বেলেগ সেই জগতখনত তেওঁলোকে নহ'লে আপোনাৰ ইমান পৃথিৱীত জে কে ৰাউলিঙে আপোনাৰ হেৰিখনৰ উলিয়াইছে প্ৰখ্যাত পদগায়িকা মেডোনাই শিশুৰ কাৰণে কিতাপ লিখিছে কি কাৰণ জে কে ৰাউলিঙৰ আপোনালোকে যদি হেৰি পটাৰ চাইছে তাততো এনেকুৱা ধৰণৰ কথা জোনবাই কথা কয় সৰুতে জোনবাই দেখুৱাই দিয়ে মই নিজে মোৰ ভতিজা তিনিটাক লৈ পেলাই আপোনাৰ ইয়ালৈ আহিছোঁ চিৰিয়াখানালৈ
কিন্তু তৃতীয়বাৰ মই ভুটি জানি আনিব নোৱাৰিলো কিয় জানে জানে এবাৰ চিৰিয়াখানা পাঘে এজন মানুহ এছিয়াত কি মানে বুলি যাওঁতে হাতখন টানি ছিঙি আহিলো লৈ যাওঁতে টিভিত ডেইলি দেখুৱালে হাতখন ছিঙি যোৱা কথাটো দেখুৱাৰ ফলত সেই সৰু ছোৱালীজনী তাই এতিয়া ডাঙৰ হ'ল সৰু ছোৱালীজনী কিন্তু মই চিৰিয়াখানাত নাযাওঁ তাত গ'লে এনেকে তাৰমানে আমাৰ যে শিশুৰ মনোজগতত এই ধৰণৰ কথাবিলাকে প্ৰভাৱ পেলাব পাৰে তেওঁলোকে ভাবি নাপায় দিন ৰাতি বস্তু দেখুৱাই সেইকাৰণে আমি কিছুমান বস্তুৰ পৰা আমি সাৱধান হোৱাটো উচিত আৰু গোটেই পৃথিৱীতে এই ল'ৰা ছোৱালীৰ মাজত পঢ়াৰ পৰিৱেশ এটা গঢ়াৰ কাৰণে বহুত আন্দোলন হৈছে নিউজিলেণ্ডত এটা হৈছিলে বুক ফ্লাট বুলি বুক ফ্লাটটোৰ কাৰ্যসূচীটো এইকাৰণে লৈছে যে শিশুৱে কি কেনেকৈ আৰু কিয় কৰে তাৰ ওপৰত তেওঁলোকে ৰিচাৰ্চ কৰি পেলাই গতিকে গোটেই শিশু সাহিত্যৰ প্ৰসাৰ আৰু প্ৰচাৰৰ কাম তেওঁলোকে কৰিছে নেশ্যনেল বুক লীগ বুলি এটা আছিলে ইংলেণ্ডত ইংলেণ্ডত নেশ্যনেল বুক লীগে সেই একেধৰণৰ কাৰ্যসূচী দূৰদৰ্শন আৰু ৰেডিঅ'ৰ মাজেৰে কৰিছে ঠিক একেদৰে আপোনাৰ ৰাছিয়াৰ বুক ক্লাবৰ এছ'চিয়েশ্যনে এই ধৰণৰ কাৰ্যসূচী লৈছে মাজতে এজন সাংবাদিকে লিখিলে যে ৰাছিয়া এটা গোপন অস্ত্ৰ নিৰ্মাণ হৈ আছে গোটেই পৃথিৱীজুৰি ভূবাৰ কি গোপন অস্ত্ৰ নিৰ্মাণ হৈছে গোটেই বিশ্বত শিহৰণৰ সৃষ্টি হ'ল পিছত গম পালে যে ৰাছিয়াৰ শিশুবিলাকক তেওঁলোকে যাতে মানসিকভাৱে স্বাস্থ্যৱান হয় শাৰীৰিকভাৱে স্বাস্থ্যৱান হয় আৰু এজন সুনাগৰিক হয় তাৰ কাৰণে চৰকাৰী পৃষ্ঠপোষকতাত শিশু সাহিত্যৰ আৰু শিশুৰ উৎকৰ্ষ সাধনেৰে তেওঁলোকে দিনে নিশাই কাম কৰিলে সেই কথাটো পিছত ফালি লওঁতে মানুহে গম পালে যে এই কথাটো ৰাছিয়া হৈছে ঠিক তেনেকৈ আপোনাৰ ব্ৰাজিলত তেওঁলোকে লিটাৰ এটা বিভাগ বুলি এটা কাৰ্যসূচী এটা ল'লে আৰু লিটাৰ এটা বিভাগ মানে আমি একেলগে লগ হৈ পঢ়ো আহোঁ আৰু টানজেনিয়াটো ল'লে সেই অজস্ৰ উদাহৰণ পৃথিৱীত আছে যিসকলে কাম কৰিছে ঠিক সেই পথকে অনুসৰণ কৰি পেলাই আমাৰ ইয়াত ইয়াৰ ৰামধেনী দিনে নিশাই কাম কৰিছে আমি শিশু সাহিত্যত ইয়াতে কাম কৰিছোঁ গতিকে এই ধৰণে আপোনালোকে ল'ৰা ছোৱালীবিলাকক উৎসাহ যোগাওক আৰু লক্ষ্মীনাথ বেজবৰুৱাহঁতে যি পথ কাটি থৈ গৈছিল জ্যোতিপ্ৰসাদে মই জ্যোতিপ্ৰসাদৰ শিশু সাহিত্য সম্পৰ্কে আমাৰ বৰপেটাৰ শিশু সাহিত্য সভা বৰপেটাৰ সাহিত্য সভা দীঘলকৈ প্ৰবন্ধ লিখিছিল তেওঁ যেতিয়া জ্যোতি ৰামায়ণ লিখিছিল তাত মৌলিকতাৰ বৰ সানি দিছিল ৰামায়ণৰ গোটেই কাহিনীটো বেলেগ ঠাই কিন্তু তাত আমাৰ ইয়াত মূৰত মথুৰা পাত আঁকি দিছিল যেনেকে আমাৰ ৰুক্মিণী হৰণত সত্যভূমা আৰু ৰুক্মিণী যিবোৰ কাজিয়া শংকৰদেৱে তাত আমাৰ অসমীয়া গালিবিলাক ভৰাই দিছিল মানে মৌলিকতাৰ বোধটো সানি দিছিল গতিকে সেই ধৰণে আমাৰ যি বাট কাটি গৈছে আমিও অদূৰ ভৱিষ্যতে সেই বাটেৰে আগবাঢ়িব লাগিব আৰু শিশু অৱস্থাৰ পৰাই ল'ৰা ছোৱালীক যদি আমি পঢ়াৰ ৰূপত গঢ়ি তুলিব পাৰোঁ তেতিয়াহ'লে তেওঁলোকে ডাঙৰ এজন পঢ়ুৱৈ তেনেদৰে এটা গীতত কৈছিল নৈতিকতাৰ বৰ হতাশা হেৰুৱাই নকৰিবি নপক্ষীৰ জীৱন যুঁজত উমনীয়া বয়সতে গঢ় দিব পাৰিলেহে জীৱন মহত্তৰ বিশ্বৰ এটা বুঢ়া মানুহে মই সামৰণি মাৰিব খুজিছো মই আৰু তিনিখনমান মিটিং আছে বুঢ়া মানুহ এজনে এবাৰ আপোনাৰ বৰ দিগদাৰী মিটিংবিলাক হয় চবতে আমাৰ মানুহবিলাকে মোবাইলটো মই দুইটা মোবাইল চাইলেণ্ট কৰি দিছো ডিষ্টাৰ্ব হৈ যায় এতিয়া যি নহয় মানে উপায় নাই আহিছে ধৰি ল'ব পাৰে বাহিৰত যায় বুঢ়া মানুহ এজনে এবাৰ মানে আশী বছৰমান বয়স এটা আমৰ পুলি ৰুই আছিল ৰুই থাকোঁতে নাতিনীয়েকে হাঁহি মাৰি ক'লে যে তোৰ ৰং বেছিদিন নাই তই আমৰ পুলিটো ৰুই কি কৰিবি তেতিয়া ককাকে ক'লে এই যে সমুখত আমৰ পুলিটো দেখিছে নহয় সেইটো মোৰ ককাহঁতে ৰুইছিল আৰু মই আশী বছৰলৈ এই ফল খাই আছোঁ গতিকে মই এটা আমৰ পুলি ৰুই যাওঁ যাতে তহঁতে বুঢ়া কাৰণলৈকে সেইটো খাব পাৰ আৰু সেইধৰণে আমি কাম কৰিলে আমাৰ সমাজখন সুন্দৰ হ'ব এই কামলৈকে কৰি শশী বাইদেউৰ শিশু আয়ুক্ত সমাবলত আপোনাৰ সকলোৱে আঁকোৱালি ল'ব বুলি আশা কৰি শশী বাইদেউৰ দীৰ্ঘায়ু জীৱন সুস্বাস্থ্য কামনা কৰি ইয়াৰ ৰামধেনুৰ এই অনুষ্ঠানটো মই সফলতা কামনা কৰি মই যিধৰণে সহায় আগবঢ়াবলৈ বঢ়াম সেই প্ৰতিশ্ৰুতি দি আটাইতকৈ নতুন বছৰৰ শুভেচ্ছা আৰু অভিনন্দন